আমাৰ অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমীয়া জাতিটোৰ বাবে আজি আমাৰ ক্ষীপ্ৰ উন্নয়নৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেত প্ৰধানমন্ত্ৰী হোৱাৰ পৰাই যিমানখিনি শক্তিশালী পদক্ষেপ লৈছে তাৰ বাবে আজি অসমৰ মানচিত্ৰখন ভাৰতবৰ্ষৰ বুকুত জিলিকি উঠিছে আৰু প্ৰগতিৰ পথত আমিও ক্ষীপ্ৰতাৰে আগুৱাই যাবলৈ সক্ষম হৈছোঁ হাজাৰ হাজাৰ কোটি টকা আজি অনুদান দি আমাক বিশেষ পেকেজ প্ৰদান কৰি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক সকলো ক্ষেত্ৰতে আজি শক্তিশালী কৰাৰ মানসিকতাৰে যিখিনি তেখেতে দুহেজাৰ চৈধ্য চনৰ পৰা এতিয়ালৈকে আন্তৰিকতাৰে নিষ্ঠাৰে সহযোগিতা আগবঢ়াই আহিছে ইয়াৰ যোগেদি আজি আমি অসম কেৱল ভাৰতবৰ্ষৰ বুকুতেই নহয় দক্ষিণ পূব এছিয়াৰ ভিতৰত এখন উল্লেখযোগ্য ভাৰতবৰ্ষৰ এটা সফল বা শক্তিশালী স্থান হিচাপে নিজৰ পৰিচয় দাঙি ধৰাৰ দিশত অগ্ৰসৰ হ'বলৈ সক্ষম হৈছোঁ গতিকে মই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অসমৰ ৰাইজৰ তৰফৰ পৰা আন্তৰিকতাৰে স্বাগতম জনাইছোঁ আৰু আমি বহু আশাৰে বাট চাই আছোঁ তেখেতৰ এই ঢেকীয়া জুলিত পদাৰ্পণ কৰাৰ বাবে সাত তাৰিখে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লক্ষ লক্ষ জনগণে তেখেতক এই পবিত্ৰ স্থানত ঐতিহ্যমণ্ডিত এই ঢেকীয়াজুলিত স্বাগতম জনাব গতিকে সাংবাদিক বন্ধুসকল মই আপোনালোকৰ সহযোগিতা কামনা কৰিছোঁ আপোনালোকে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনক দুহেজাৰ ষোল্ল চনৰ পৰা যি আন্তৰিকতাৰে গঠনমূলক সমালোচনাৰ যোগেদি সহযোগিতা আগবঢ়াই আহিছে তাৰ বাবে মই সম্পূৰ্ণৰূপে আপোনালোকৰ ওপৰত আস্থাৰ বিশ্বাস প্ৰকাশ কৰি ক'ব বিচাৰিছোঁ যে আমি সকলোৱে মিলি এই কামত আমি আপনিয়োগ কৰিব লাগিব কাৰণ আপোনালোকে এইবাৰ দেখিছে যে আমাৰ অসমৰ তেৰশ কিলোমিটাৰ নতুন হাইৱে পথ নিৰ্মাণ কৰিবৰ বাবে এইবাৰ বাজেটতো ছয়ত্ৰিছ হাজাৰ কোটি টকা ধাৰ্য কৰিছে আৰু আমাৰ সকলোৱে আৰাধনাস্থলী শক্তিপীঠ কামাখ্যাৰ উন্নয়নৰ বাবে তিনিশ কোটি টকা আৰু মাজুলীৰ ৰাস্তা পদূলি আৰু মথাউৰি নিৰ্মাণৰ বাবে এহেজাৰ সাতানব্বৈ কোটি টকা ধাৰ্য কৰিছে ইয়াৰ উপৰি আমাৰ চাহ শ্ৰমিক ৰাইজৰ অন্তৰৰ কথা উপলব্ধি কৰি চাহ শ্ৰমিক ৰাইজৰ দীৰ্ঘদিনীয়া সমস্যা সমাধান কৰিবৰ বাবে এহাজাৰ কোটি টকা ধাৰ্য কৰিছে গতিকে মাননীয় মোদী ডাঙৰীয়াই তেখেতে কামে কাজে এই কথা স্পষ্টভাৱে প্ৰমাণ দিছে যে তেখেতে অসমক আন্তৰিকতাৰ ভাল পায় উত্তৰ পূৰ্বাঞ্চলক ভাল পায় গতিকে সেইবাবে এইগৰাকী মহান প্ৰধানমন্ত্ৰী অসমৰ ৰাইজৰ অতি আপোন অতি শ্ৰদ্ধাৰ গতিকে সেইবাবে মই মুখ্যমন্ত্ৰী হিচাপেও আজিৰ স্থানলৈ আহি ইয়াত প্ৰস্তুতি কেনেধৰণে হৈছে অসমৰ মোৰ সতীৰ্থ মন্ত্ৰীসকল সাংসদ বিধায়কসকলৰ সৈতে লগতে অসমৰ মুখ্য সচিব ডি জি পি লগতে জ্যেষ্ঠ বিষয়াসকলৰ সৈতে মিলি আজি গোটেই কথা বতৰাবিলাক আমি তৃণমূল পৰ্যায়ত কেনেধৰণে আগবাঢ়িছে এই কথাটো বুজ লৈছোঁ আলাপ আলোচনাত মিলিত হৈছোঁ আমি ৰাইজক এই মহাস্থানত যেতিয়া ৰাইজ উপস্থিত হ'ব ৰাইজে যাতে একো অসুবিধা নাপায় তেখেতসকলৰ এই সন্দৰ্ভত যাতে অসুবিধা নাপায় তাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা হাতত ল'বৰ বাবে আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ মোৰ দৃঢ় বিশ্বাস যে অসমৰ জনগণে আৰু বিশেষকৈ ঢেকীয়াজলী ৰাইজৰ সহযোগত শোণিতপুৰ জিলাৰ ৰাইজৰ সহযোগত আৰু চুবুৰীয়া আমাৰ বিশ্বনাথ ওদালগুৰি এই সকলো অঞ্চলৰ ৰাইজৰ সহযোগত আমি এই যিখন সভা হ'ব মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক স্বাগতম জনোৱাৰ সভা অভিনন্দন জনোৱাৰ সভা আৰু তিনিখনকৈ আমাৰ গুৰুত্বপূৰ্ণ আঁচনি শুভাৰম্ভণি কৰা সভা নিশ্চিতভাৱে ইয়াক আমি সকলোৱে মিলি সফল ৰূপ দিব পাৰিম আৰু মই এতিয়ালৈকে যিমানবিলাক খবৰ পাইছোঁ অত্যন্ত ৰাইজ উৎসাহিত ৰাইজে উৎকণ্ঠাৰে বাট চাইছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অহাৰ মুহূৰ্তলৈ গতিকে মই আপোনালোক সকলোৱে সহযোগিতা কামনা কৰিছোঁ ধন্যবাদ এটা কথা স্পষ্ট অসমৰ ৰাইজে যোৱা চাৰে চাৰি বছৰত বিজেপি কেনেধৰণে কাম কৰে এই কথাটো নিচ চকুৰে দেখিলে ৰাইজ পতিয়ন গৈছে ৰাইজে বিজেপিক বিশ্বাস কৰে ৰাইজে বিজেপি নেতৃত্বাধীহীন মিত্ৰজোঁট চৰকাৰখনক বিশ্বাস কৰে সেইকাৰণে যোৱা চাৰে চাৰি বছৰত বহু ধৰণৰ পৰিস্থিতি উদ্ভৱ হ'লেও এইখন চৰকাৰক অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজে সকলো সময়তে সহযোগিতা আগবঢ়াইছে আন্তৰিকতাৰে গ্ৰহণ কৰিছে যোৱা দিনবিলাকত যিমান উপ নিৰ্বাচন হ'ল পঞ্চায়ত নিৰ্বাচন হ'ল বিভিন্ন অটনমাছ কাউঞ্চিলৰ নিৰ্বাচন হ'ল বিধানসভা উপ নিৰ্বাচন লোকসভা উপ নিৰ্বাচন আৰু নগৰ সমিতি পৌৰসভা এই সকলো নিৰ্বাচনতেই অসমৰ ভোটদাতা ৰাইজে ভাৰতীয় জনতা পাৰ্টীকে আন্তৰিকতাৰে আঁকোৱালি ল'লে গতিকে আগন্তুক দিনত অসমত যি যোনেই যেনেধৰণে দল গঠন নকৰক কিয় অসমৰ ৰাইজে এই কথাত অতিয়ন গৈছে ভাৰতীয় জনতা পাৰ্টীহে অসমীয়া জাতিৰ মাটি ভেটি ভাষা কৃষ্টি সংস্কৃতি মান সন্মান স্বাভিমান অস্তিত্ব ৰক্ষা কৰিব পাৰে